একাউণ্টিং সিৰিজৰ লাষ্ট ভিডিঅ'টোত আমি এই 5টা টাইপৰ একাউণ্টৰ ডেবিট ক্ৰেডিটৰ ৰুল আৰু সিহঁতৰ কাৰণসমূহ ডিছকাশ্যন কৰিছোঁ। যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে এই ইয়াতে ইনফৰমেশ্যন কাৰ্ড আহি আছে, তাত গৈ চাব পাৰা বা ডেছক্ৰিপশ্যনতো লিংকটো দিয়া আছে। এইটো ভিডিঅ'ত আমি আলোচনা কৰিম জাৰ্নেল এণ্ট্ৰি কেনেকৈ দিয়া হয়। আশা কৰিছোঁ সকলো ভালে আছা। আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। জাৰ্নেল এণ্ট্ৰি দিয়াৰ আগত আমি কিছুমান ষ্টেপ জানিব লাগিব, আৰু সেই ষ্টেপ কেইটা নাজানিলে আমি জাৰ্নেল এণ্ট্ৰি পাছ কৰিব নোৱাৰিম বা ভুল হৈ যাব। সেই ষ্টেপবিলাকৰ প্ৰথমটো হৈছে এনালাইজ দ্য ট্ৰেনজেকশ্যন। আমি প্ৰথমতে চাব লাগিব ট্ৰেনজেকশ্যনটোত কৈছে কি। আমি কিবা কিনিলোঁ নে বিক্ৰী কৰিলোঁ নে কাৰোবাৰ পৰা পে'মেণ্ট পালোঁ নে কাৰোবাক পে'মেণ্ট দিলোঁ, কি কৈছে চাব লাগিব ভালকে। ফৰ এক্সাম্পল, আমি ছাপ'জ গুডছ পাৰ্চেজ কৰিছোঁ। ইয়াতে কি কৈছে যে গুডছ পাৰ্চেজড ৱৰ্থ ₹5,000। অৰ্থাৎ আমি এই লেনদেনটো ভালকে এনালাইজ বা বিশ্লেষণ কৰি চাব লাগিব। ইয়াতে কৈছে কি, ইয়াৰ অৰ্থ বুজি পাব লাগিব জাৰ্নেল এণ্ট্ৰি দিয়াৰ আগত। ইয়াত কি কৈছে যে 5,000 টকা মূল্যৰ সামগ্ৰী ক্ৰয় কৰা হ'ল। যদি আমি এই ট্ৰেনজেকশ্যনটোত কি কৈছে বুজি পাইছোঁ, তেনেহ'লে আমি ষ্টেপ 2 লৈ যাব লাগিব। ষ্টেপ 2 হৈছে ফাইণ্ড আউট দ্য একাউণ্টছ ইনভলভড। যিটো আমাক ট্ৰেনজেকশ্যন দিয়া আছে তাত কি কি একাউণ্টছ ইনভলভ হৈ আছে সেইটো আমি বিচাৰি উলিয়াব লাগিব। একাউণ্টিঙৰ এটা প্ৰিন্সিপল আছে, ডুৱেল এছপেক্ট বা ডুৱেলিটি বা ডাবল এণ্ট্ৰি। সেই প্ৰিন্সিপলটো মতে কি হয় যে প্ৰতিটো ট্ৰেনজেকশ্যনৰ দুটা দিশ থাকে, এটা ডেবিট আনটো ক্ৰেডিট। গতিকে প্ৰত্যেকটো ট্ৰেনজেকশ্যনতে এটলিষ্ট দুটা একাউণ্ট ইনভলভ হৈ থাকিবই। আমাৰ এই যিটো এক্সাম্পলত দিয়া আছে, ইয়াতে কি কি একাউণ্ট ইনভলভ হৈ আছে আমি বিচাৰি উলিয়াব লাগিব। ইয়াতে ইনভলভ হৈ আছে পাৰ্চেজ একাউণ্ট। পাৰ্চেজ একাউণ্ট, আমি বস্তু কিনিলোঁ, গতিকে আমি টোটেল কিমান টকাৰ কিনিম তাৰ এটা হিচাপ লাগিব। সেই হিচাপটোৰ নামে হৈছে পাৰ্চেজ একাউণ্ট। ইয়াতে আমি পইচা দিছোঁ নে বাকীত কিনিছোঁ কি মেনশ্যন কৰা আছে? একোৱে মেনশ্যন কৰা নাই। গতিকে আমি ধৰি ল'ম আমি কেছত কিনিছোঁ বা নগদ ধন দি বস্তুবিলাক কিনি আনিছোঁ। গতিকে আমাৰ কেছ আল্টিমেটলি কিমান থাকিব তাৰ এটা হিচাপ লাগিব। সেই হিচাপটো হৈছে কেছ একাউণ্ট। গতিকে ইয়াতে এটা একাউণ্ট ইনভলভ হৈ আছে কি, কেছ একাউণ্ট। এইটো হৈছে ছেকেণ্ড ষ্টেপ। ফাৰ্ষ্ট ষ্টেপটো কি, ট্ৰেনজেকশ্যনটো ভালকে চালি জাৰি চাম, দেন ট্ৰেনজেকশ্যনটোত এটলিষ্ট দুটা কি কি একাউণ্ট আছে আমি বিচাৰি উলিয়াম। কেতিয়াবা এটা ট্ৰেনজেকশ্যনত মোৰ দেন 2 একাউণ্টছ ইনভলভ হৈ থাকিব পাৰে, সেইবিলাক আমি পিছত আলোচনা কৰিম। নাও আমাৰ নেক্সট ষ্টেপ হৈছে ফাইণ্ড আউট দ্য নেচাৰ অফ একাউণ্টছ। ইয়াতে যি যি একাউণ্ট ইনভলভ হৈ আছে সিহঁতৰ নেচাৰ বা টাইপ কি হ'ব আমি সেইটো বিচাৰি উলিয়াব লাগিব। পাৰ্চেজ একাউণ্ট কি টাইপৰ একাউণ্ট আৰু কেছটো কি টাইপৰ একাউণ্ট। পাৰ্চেজ কৰিলোঁ বস্তু বিক্ৰীৰ বাবে, গতিকে পাৰ্চেজ আমাৰ বাবে খৰচ, গতিকে পাৰ্চেজ একাউণ্টটো আণ্ডাৰ এক্সপেন্স একাউণ্ট হ'ব। চ' আমি ইয়াতে লিখি থৈ দিওঁ পাৰ্চেজ টু এক্সপেন্স একাউণ্ট। এতিয়া কেছটো কি একাউণ্ট? কেছটো এছেট একাউণ্ট, কাৰণ কেছ আমি খৰচ কৰিলে আমি কিবা বেনিফিট পাম। গতিকে কেছ হ'ব এই এছেট একাউণ্টৰ আণ্ডাৰত, কেছ এছেট একাউণ্ট। এতিয়া নেক্সট ষ্টেপ 4 হৈছে আমি বিচাৰি উলিয়াব লাগিব যে কোনটো একাউণ্ট বা কোনকেইটা একাউণ্ট বাঢ়ি আছে আৰু কমি আছে। এইটো ট্ৰেনজেকশ্যনত চোৱা, আমি বস্তু কিনাৰ বাবে ফাৰ্মৰ টোটেল পাৰ্চেজ বাঢ়িব নে কমিব? বাঢ়িব, গতিকে আমি পাৰ্চেজ একাউণ্ট বাঢ়িছে। এগেইন আমি বস্তু কিনাৰ বাবে আমাৰ কেছ বাঢ়িল নে কমিল? আমাৰ কেছ কমিল, গতিকে কেছ মাইনাছ হ'ল। এতিয়া আমি যাব লাগিব নেক্সট ষ্টেপ। নেক্সট ষ্টেপটো হৈছে এপ্লাই দ্য ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিট। অৰ্থাৎ এতিয়া আমি ডেবিট আৰু ক্ৰেডিটৰ ৰুল এপ্লাই কৰিব লাগিব। এক্সপেন্স একাউণ্ট বাঢ়িল, এক্সপেন্স একাউণ্ট বাঢ়িলে আমি ডেবিট কৰোঁ, অৰ্থাৎ ইয়াত লিখি লওঁ ডেবিট। এগেইন কেছটো এছেট একাউণ্ট, এছেট একাউণ্ট কমিলে বা ডিক্ৰিজ হ'লে আমি কি কৰিম? ক্ৰেডিট কৰিম, কেছ ক্ৰেডিট। গতিকে আমি এই আৰম্ভণিৰ ষ্টেপ কেইটা কৰি ল'লোঁ, আৰু এই প্ৰথম 5টা ষ্টেপে হৈছে most important ষ্টেপ। ইয়াতে আমি ডিটাৰমাইন কৰিলোঁ কি যে পাৰ্চেজ এক্সপেন্স একাউণ্ট
আৰু বাঢ়িছে গতিকে আমি ডেবিট কৰিম আৰু কেছ এছেট একাউণ্ট কমিছে তাক আমি ক্ৰেডিট কৰিম অৰ্থাৎ জাৰ্নাল এন্ট্ৰিত পাৰ্চেজ একাউণ্ট ডেবিট হ'ব কেছ একাউণ্ট ক্ৰেডিট হ'ব সো নেক্সট ষ্টেপ হ'ব পাছ দা এন্ট্ৰি আমি জাৰ্নাল এন্ট্ৰিটো দিম আৰু দিয়াৰ পিছত আমি কি কৰিব লাগিব ডেবিট আৰু ক্ৰেডিট আমাৰ মিলিছে নে মিলা নাই এবাৰ চেক কৰিব লাগিব গতিকে এই ট্ৰানজেকশ্যনটো জাৰ্নালত এন্ট্ৰি পাছ কৰিলে আমি লিখিব লাগিব পাৰ্চেজ একাউণ্ট ডেবিট টু কেছ একাউণ্ট পাৰ্চেজ কৰিলো খৰচ বাঢ়িল 5,000 টকা কেছ গ'ল 5,000 টকা সো এনেকৈ জাৰ্নাল এন্ট্ৰি পাছ কৰা হয় এতিয়া আমি কিছুমান ট্ৰানজেকশ্যন লওঁ আৰু সিহঁতৰ জাৰ্নাল এন্ট্ৰি পাছ কৰোঁ প্ৰেক্টিছৰ বাবে আমি এই ট্ৰানজেকশ্যন কেইটা লৈছো কিন্তু তাৰ আগতে এবাৰ জাৰ্নালৰ ফৰমেটটো ফটককে দেখাই দিছো জাৰ্নালৰ ফৰমেটটো এনেকুৱা প্ৰথমতে এইটো কলমত ডেট দেন বিৱৰণী পাৰ্টিকুলাৰ্ছ লেজাৰ ফলিঅ ডেবিট এমাউণ্ট আৰু ক্ৰেডিট এমাউণ্ট লেজাৰ ফলিঅত এটা পেজ নাম্বাৰ লিখা হয় বা ফলিঅ নাম্বাৰ লিখা হয় ট্ৰানজেকশ্যন প্ৰথমতে ৰেকৰ্ড হ'ব জাৰ্নালত আৰু তাৰ পৰা লেজাৰ একাউণ্টছ বিলাকত পোষ্টিং হ'ব এতিয়া জাৰ্নালত লিখা ট্ৰানজেকশ্যন এটা লেজাৰ একাউণ্টত তৎক্ষণাত বিচাৰি উলিয়াব অলপ প্ৰব্লেম হ'ব পাৰে সেইবাবে জাৰ্নালৰ ট্ৰানজেকশ্যন এটা লেজাৰৰ কিমান নম্বৰ পেজত পোষ্টিং হৈ আছে সেই পেজ নাম্বাৰটো ইয়াতে লিখা হয় যাতে কিবা এটা চেক কৰিব পাৰাকে লেজাৰত তৎক্ষণাত বিচাৰি পোৱা যায় এতিয়া আমি ফাৰ্ষ্ট ট্ৰানজেকশ্যনটোৰ পৰা চাওঁ ৰাহুল started business with cash rupees 50,000 ৰাহুলে 50,000 টকাৰে বিজনেছ ষ্টাৰ্ট কৰিলে ফাৰ্ষ্ট ষ্টেপত আমি এই ট্ৰানজেকশ্যনটো বুজি পাব লাগিব নেক্সট আমি চাম যে ইয়াতে কি একাউণ্ট ইনভলভ হৈ আছে ইয়াতে ইনভলভ হৈ আছে কেছ একাউণ্ট কাৰণ ৰাহুলে নগদ ধনেৰে বিজনেছ ষ্টাৰ্ট কৰিছে আৰু এটা কি একাউণ্ট হ'ব পাৰে এতিয়া চোৱা আমি যেতিয়া বুক কিপিং বা একাউণ্টিং কৰোঁ তেতিয়া আমি বিজনেছৰ পইণ্ট অফ ভিউৰ পৰা ভাবোঁ ৰাহুলে বিজনেছ ষ্টাৰ্ট কৰিলে তুমি ৰাহুলৰ পইণ্ট অফ ভিউৰ পৰা যদি চোৱা ৰাহুলৰ কেছ কমি গ'ল কিন্তু যদি তুমি বিজনেছৰ পইণ্ট অফ ভিউৰ পৰা চোৱা তেতিয়া ৰাহুলে লগোৱা 50,000 টকাটো বিজনেছত আহিল সো আমি বিজনেছৰ পইণ্ট অফ ভিউৰ পৰা চাম এটা একাউণ্ট পালো আমি কি কেছ একাউণ্ট ৰাহুলে বিজনেছত বা ফাৰ্মত যিখিনি ধন ইনভেষ্ট কৰিলে সেইখিনি ৰাহুলক ঘূৰাই দিব লাগিব কাৰণ বিজনেছ এন্টিটি কনচেপ্ট মতে বিজনেছ ফাৰ্ম আৰু মালিক বেলেগ বেলেগ সো এন্টিটি কনচেপ্ট মতে মালিক আৰু বিজনেছৰ মাজৰ সব ট্ৰানজেকশ্যন ৰেকৰ্ড কৰা হ'ব এতিয়া তুমি নিজকে ভাবা তুমি বিজনেছৰ একাউণ্টেণ্ট ৰাহুলে যিটো টকা লগাইছে সেইটো আমি ৰাহুলক ঘূৰাই দিব লাগিব আৰু মালিকে যিখিনি ইনভেষ্ট কৰিছে সেই এমাউণ্টখিনি আমি কেপিটেল একাউণ্টৰ আণ্ডাৰত সোমাম অৰ্থাৎ এইটো ট্ৰানজেকশ্যনত দুটা একাউণ্ট ইনভলভ হৈ আছে এটা কেছ আৰু এটা কেপিটেল এতিয়া চোৱা কেছটো কি একাউণ্ট এছেট একাউণ্ট আৰু কেপিটেল একাউণ্ট কেপিটেল একাউণ্টটোক বাদ দি বাকি যি চাৰিটা টাইপৰ একাউণ্ট আছে অৰ্থাৎ এছেট লাইবিলিটি ৰেভিনিউ আৰু এক্সপেন্স এইকেইটা একাউণ্টৰ টাইপ বা নেচাৰহে কিন্তু একাউণ্টৰ নাম নাথাকে তেনেকুৱা কিন্তু কেপিটেলটো এটা একাউণ্টৰ নামো হয় আৰু একাউণ্টৰ এটা টাইপো হয় এতিয়া চোৱা বিজনেছ ষ্টাৰ্ট কৰাৰ বাবে দোকানত কেছ বাঢ়িল না কমিল বাঢ়িল আৰু মালিকৰ মূলধন বাঢ়িল দুয়োটাই বাঢ়িছে নাও কেছ এছেট একাউণ্ট বাঢ়িল ডেবিট কেপিটেল একাউণ্ট বাঢ়িল ক্ৰেডিট অৰ্থাৎ আমি জাৰ্নাল এন্ট্ৰিটো দিব লাগিব কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট এমাউণ্ট লিখিম ডেবিটত 50 ক্ৰেডিটত 50,000 ইয়াতে এটা নেৰেশ্যন দিম বিং বিজনেছ ষ্টাৰ্টেড উইথ কেছ এতিয়া আমি যাওঁ নেক্সট হি পাৰ্চেজ ফাৰ্নিচাৰ কষ্টিং rupees 10,000 ৰাহুলে 10,000 টকাৰ ফাৰ্নিচাৰ কিনিলে এতিয়া এই ট্ৰানজেকশ্যনটোৰ ফলত ক'ত কি বাঢ়িল ক'ত কি কমিল সেইবিলাক ভাবা ফাৰ্নিচাৰ কিনা বাবে বিজনেছত ফাৰ্নিচাৰৰ এমাউণ্ট বাঢ়িল আৰু ফাৰ্নিচাৰ কিনিব যাওঁতে আমি পেমেন্ট কৰিব লগা হৈছে কিমান 10,000 সো আমাৰ কেছ কমিল গতিকে এই ট্ৰানজেকশ্যনটো দুটা একাউণ্ট ইনভলভ হৈ আছে এটা ফাৰ্নিচাৰ আৰু এটা কেছ ফাৰ্নিচাৰ এণ্ড কেছ এতিয়া এই দুটা একাউণ্টৰ টাইপ কি হ'ব ফাৰ্নিচাৰ এছেট একাউণ্ট আৰু কেছ এছেট একাউণ্ট ফাৰ্নিচাৰ কিনা বাবে ফাৰ্নিচাৰ বাঢ়িল আৰু কেছ পেমেন্ট কৰিলো গতিকে কেছ কমিল অৰ্থাৎ এছেট কমিল নাও এছেট বাঢ়িলে ডেবিট বাঢ়িছে কি ফাৰ্নিচাৰ
সো জাৰ্নাল এন্ট্ৰিত ফাৰ্নিচাৰ ডেবিট হ'ব আৰু এসেট কমিলে ক্ৰেডিট কমিছে কি কেছ গতিকে জাৰ্নাল এন্ট্ৰিত কেছ একাউণ্ট ক্ৰেডিট হ'ব অৰ্থাৎ জাৰ্নাল এন্ট্ৰিটো হ'ব ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু কেছ একাউণ্ট নেৰেশ্যন লিখিম আমি বিং ফাৰ্নিচাৰ পাৰ্চেছড এমাউণ্টত ডেবিট 10,000 ক্ৰেডিট 10,000 নাও নাম্বাৰ 3 পাৰ্চেছড গুডছ worth rupees 10,000 10,000 টকাৰ বস্তু কিনা গ'ল এতিয়া ইয়াতে কেছ শব্দটো মেনশ্যন নাই কোনো মানুহৰ নাম মেনশ্যন নাই গতিকে আমি 10,000 টকা দিয়ে কিনা বুলি ধৰি ল'ম গুডছ পাৰ্চেছ কৰিলো ইয়াতে দুটা একাউণ্ট এটা কি পাৰ্চেছ একাউণ্ট আৰু এটা কেছ একাউণ্ট পাৰ্চেছ একাউণ্ট এক্সপেন্স একাউণ্ট কাৰণ খৰচ বাঢ়িল আৰু কেছ এছেট একাউণ্ট এতিয়া কোনটো বাঢ়িল কোনটো কমিল চোৱা গুডছ কিনা বাবে পাৰ্চেছৰ নামত খৰচ বাঢ়িল গতিকে এক্সপেন্স প্লাছ আৰু পেমেন্ট দিয়া বাবে কেছ কমিল অৰ্থাৎ কেছ মাইনাছ ইয়াতে এটা বস্তু নোটিছ কৰিবা ইয়াতেও পাৰ্চেছ মেনশ্যন আছে ইয়াতেও পাৰ্চেছ মেনশ্যন আছে যেতিয়া আমি গুডছ কিনো বিক্ৰীৰ বাবে তেতিয়াহে পাৰ্চেছ একাউণ্ট আহিব কিন্তু যেতিয়া আমি এছেট কিনো তেতিয়া আমি পাৰ্চেছ একাউণ্ট নিলিখো সেই এছেটৰ নামটোৱে লিখিম কাৰণ এছেট আৰু এক্সপেন্সেছ ইহঁতৰ মাজত পাৰ্থক্য আছে সো আমাৰ এই ট্ৰানজেকশ্যনটোৰ জাৰ্নাল এন্ট্ৰি হ'ব নাম্বাৰ 3 পাৰ্চেছ একাউণ্ট ডেবিট টু কেছ একাউণ্ট ইয়াতে লিখিম বিং গুডছ পাৰ্চেছড এমাউণ্ট 10,000 এতিয়া কৰিম নাম্বাৰ 4 নাম্বাৰ 4ত কৈছে sold goods for rupees 3,000 3,000 টকাৰ বস্তু বিক্ৰী কৰিছো ইয়াতে কি কি একাউণ্ট আছে ইয়াতে যদি বস্তু বিক্ৰী কৰিছো তেনেহলে আমাৰ এটা একাউণ্ট আহিব কেছ আৰু এটা একাউণ্ট আহিব সেল একাউণ্ট কেছ এছেট একাউণ্ট আৰু সেল ৰেভিনিউ একাউণ্ট কাৰণ ইনকাম প্ৰফিট গেইন ৰিচিভ এইবিলাক ৰেভিনিউ একাউণ্টৰ আণ্ডাৰত অনা হয় এতিয়া ক'ত কি বাঢ়িল কমিল সেইটো ভাবা বিক্ৰী কৰিলো আমাৰ দোকানত কেছ বাঢ়িল গতিকে কেছ এছেট বাঢ়িছে আৰু আমাৰ ৰেভিনিউ ইনকামো বাঢ়িছে অৰ্থাৎ সেলছ ৰেভিনিউ বাঢ়িছে এছেট বাঢ়িলে কি হয় ডেবিট আৰু ৰেভিনিউ বাঢ়িলে কি হয় ক্ৰেডিট গতিকে আমাৰ জাৰ্নাল এন্ট্ৰিটো হ'ব কেছ একাউণ্ট ডেবিট আৰু সেলছ একাউণ্ট ক্ৰেডিট কেছ একাউণ্ট ডেবিট টু সেলছ একাউণ্ট amount 3,000 narration লিখিম being goods sold for cash বা being goods sold তেনেকে লিখিলেও হ'ব এতিয়া চাও নাম্বাৰ 5 নাম্বাৰ 5ত আছে purchased from মধু অৰ্থাৎ আমি বস্তু কিনিছো মধুৰ পৰা এমাউণ্ট 5,000 টকাৰ এতিয়া ইয়াতে চোৱা ইয়াতে মানুহ এজনৰ নাম মেনশ্যন আছে আৰু ইয়াতে কেছ শব্দটো নাই গতিকে আমি ধৰিব লাগিব আমাৰ এই ট্ৰানজেকশ্যনটো ক্ৰেডিট ট্ৰানজেকশ্যন বা বাকিত কিনিছো আমি বাকিত কিনিলে যাৰ পৰা কিনিছো সেই মানুহজনৰ নামটো লিখিব লাগিব অৰ্থাৎ এই ট্ৰানজেকশ্যনটোত একাউণ্ট হ'ব এটা মধু আৰু এটা পাৰ্চেজ পাৰ্চেজটো এক্সপেন্স একাউণ্ট আমি বস্তু কিনা বাবে খৰচ বাঢ়িছে পইচা দিছো দিয়া নাই তাৰ লগত ৰিলেশ্যন নাই কাৰণ একাউণ্টিঙত এক্ৰুৱেল বেচিছ ফলো হয় এক্ৰুৱেল বেচিছত খৰচ হলে ধৰা হয় পেমেন্ট দিছো দিয়া নাই সেইটো নাচাও এগেইন মধু মধু কি একাউণ্ট হ'ব মধুৰ পৰা বাকিত কিনিছো ফিউচাৰত মধুক আমি দিম নে মধুৰ পৰা আমি পাম আমি মধুক ফিউচাৰত দিম গতিকে মধু কি একাউণ্ট হ'ব লায়াবিলিটি এতিয়া ক'ত কি বাঢ়িল কমিল সেইটো বস্তু চাম বস্তু কিনিলো গতিকে খৰচ বাঢ়িল এক্সপেন্স বাঢ়িলে কি হয় ডেবিট এগেইন আমাৰ ধাৰ বাকিত কিনা বাবে বাঢ়িল না কমিল বাঢ়িল লায়াবিলিটি বাঢ়িলে কি হয় ক্ৰেডিট হয় এই ৰুলখিনি একদম মনত থকাটো দৰকাৰ লায়াবিলিটি বাঢ়িল ক্ৰেডিট গতিকে আমি ইয়াতে মধুৰ নাম ক্ৰেডিট কৰিব লাগিব অৰ্থাৎ পাৰ্চেজ একাউণ্টটো ডেবিট হ'ব আৰু মধু ক্ৰেডিট হ'ব গতিকে আমি ইয়াতে লিখিম পাৰ্চেজ একাউণ্ট ডেবিট টু মধু amount 5,000
narration দিম being goods purchased from Madhu on credit বা on credit নিলিখিলেও হ'ব এটো নাম্বার আছিল 5 now next transaction paid to Madhu Madhu payment দিলু ইয়াতে দেখা দেখি এটা একাউন্ট হ'ব কি কেস একাউন্ট আৰু আনটো একাউন্ট কি হ'ব এতিয়া চোৱা পেইড টু মধু মধুক দিছো কিয় দিছো কাৰণ আগতে দিব আছিল গতিকে মধুক দিয়াৰ পিছত মধুৰ হিচাপৰ পৰা আমাৰ পেবল কাটিব লাগিব বা এনেকে চোৱা মধুক কিয় দিছো কাৰণ দিব আছিল অৰ্থাৎ মধু আমাৰ লায়াবিলিটি একাউন্ট গতিকে এইটো ট্ৰানজাকচনত দুটা একাউন্ট এটা কেছ এটা মধু কেছ এসেট একাউন্ট আৰু মধু লায়াবিলিটি একাউন্ট আমি পেমেন্ট দিয়া বাবে কেছ আমাৰ কমিল এসেট কমিল মাইনাস আৰু আমি পেমেন্ট মধুক কৰা বাবে মধুৰ নামত থকা ধাৰো কমি গল অৰ্থাৎ লায়াবিলিটি কমিল এসেট কমিলে ক্ৰেডিট আৰু লায়াবিলিটি কমিলে ডেবিট গতিকে আমাৰ জাৰ্নাল এন্ট্ৰিত হ'ব মধু ডেবিট আৰু কেছ ক্ৰেডিট গতিকে আমি নাম্বার 6 মধু ডেবিট টু কেছ একাউন্ট amount 2000 এতে নেৰেশনত লিখিম being cash paid to মধু এতিয়া নেক্সট নাম্বার 7 sold to হৰি হৰিক বিক্ৰী কৰিছো ইয়াতে মানুহৰ নাম মেনশন আছে কিন্তু কেছ শব্দটো নাই সো আমি এজুম কৰিব লাগিব যে কি আমি হৰিক বাকিত বিক্ৰী কৰিছো বাকিত যেতিয়া ট্ৰানজাকচন হয় তেতিয়া মানুহৰ নামটো লিখি থোৱা হয় সো ইয়াতে একাউন্ট দুটা কি হ'ব এটা হৰি আৰু বিক্ৰী কৰিলে কি একাউন্ট আহে সেল একাউন্ট ইয়াতে চোৱা হৰি কি একাউন্টৰ ক্যাটাগৰীত আহিব হৰিক বাকিত বস্তু বিক্ৰী কৰিছো ফিউচাৰত আমি পাম নে দিম আমি ফিউচাৰত পাম গতিকে হৰি এসেট একাউন্ট আৰু সেল কৰিলো ৰেভিনিউ একাউন্ট এতিয়া কোনটো বাঢ়িল আৰু কোনটো কমিল হৰিৰ পৰা পাবলগীয়া বাঢ়িল এসেট প্লাস আৰু বিক্ৰী কৰাৰ বাবে ৰেভিনিউ বাঢ়িল গতিকে দুয়োটা একাউন্টে বাঢ়িছে এনেকুৱা নহয় যে এটা বাঢ়িলে এটা কমে তেনেকুৱা নহয় দুয়োটাই বাঢ়িব পাৰে দুয়োটাই কমিব পাৰে এতিয়া হৰি এসেট বাঢ়িলে ডেবিট আৰু সেলস ৰেভিনিউ একাউন্ট ৰেভিনিউ বাঢ়িলে কি হয় ক্ৰেডিট সো জাৰ্নাল এন্ট্ৰিত হ'ব হৰি ডেবিট আৰু সেলস একাউন্ট ক্ৰেডিট নাম্বার 7 হৰি ডেবিট টু সেলস একাউন্ট amount 1000 being goods sold to হৰি এতিয়া আমি লাষ্ট ট্ৰানজাকচনটোত যাও received from হৰি হৰিৰ পৰা পালো হৰিৰ পৰা পালে হৰিৰ পৰা পাবলগীয়া বঢ়াম নে কাটিম আমি কাটিব লাগিব গতিকে ইয়াতে এটা একাউন্ট ইনভলভ হ'ব হৰি আৰু ৰিসিভ কৰিছো তাৰ মানে কি একাউন্ট আহিব কেছ এসেট একাউন্ট আমি ৰিসিভ কৰিলো গতিকে আমাৰ কেছ বাঢ়িল এসেট বাঢ়িল ডেবিট এতিয়া হৰি ডেবিট হ'ব নে ক্ৰেডিট হ'ব আমি হৰিৰ পৰা পালো কিয় পালো কাৰণ পাবলগীয়া আছিল পাবলগীয়া বিলাক কি এসেট যেতিয়া পাবলগা হও তেতিয়া আমি এসেট ডেবিট কৰো নাও হৰিৰ পৰা পোৱা বাবে হৰিৰ পৰা ফিউচাৰত পাবলগীয়া কি হল কমিল নে বাঢ়িল পেমেন্ট ৰিসিভ কৰাৰ বাবে আমাৰ ফিউচাৰত হৰিৰ পৰা পাবলগীয়া কমিল কাৰণ হৰিক বাকিত বিক্ৰী কৰিছিলো 1000 টকাৰ এতিয়া হৰিৰ পৰা পালো 800 টকা গতিকে আগতে পাব আছিল 1000 এতিয়া পাব আছো 200 গতিকে পাবলগীয়া কমিল গতিকে হৰি এসেট একাউন্ট আৰু এসেট কমিল এসেট কমিলে কি হয় ক্ৰেডিট গতিকে জাৰ্নালত এন্ট্ৰি হ'ব কেছ ডেবিট আৰু হৰি ক্ৰেডিট সো নাম্বার 8 কেছ একাউন্ট ডেবিট টু হৰি এটা নেৰেশন লিখিম being cash received from হৰি এমাউন্টত 800 এইখিনি হৈছে জাৰ্নাল এন্ট্ৰিৰ আৰম্ভণি এই ভিডিঅটোত আমি জাস্ট এই 8টা ট্ৰানজাকচন কেনেকে ৰেকৰ্ড কৰিব লাগে তাক শিকিলো আৰু এইটো সিৰিজৰ নেক্সট ভিডিঅ কেইটাত অলপ এডভান্স টাইপৰ জাৰ্নাল এন্ট্ৰি আমি শিকিম আজিৰ বাবে ইমানে থ্যাংক ইউ